গুড মৰ্ণিং গাইজ। এতিয়া যাব ওলাইছোগে ৰুমৰ পৰা, চিলাপথাৰত আমি হোটেলত আছিলোঁ। চ' মইতো ৰেডি হ'লোঁ আৰু হুদয়ে ওলাই আছে। ই অলপ লেজি হয় ল'ৰাটো, গম পাইছানে? লেজি মানে বিচনাৰ পৰা উঠাটো লেজি আৰু ভাত খাওঁতেও লেজি, মানে যিকোনো কামৰ ক্ষেত্ৰতে লেজি হয়। মই সঁচাকে বৰ বেয়া পাওঁ দেই এই ল'ৰাটো, দেখিছে ন, বৰ লেজি মানে কি ক'ম। আৰু তাকে মই যদি মোৰ ভাইটি ওৱালেহেঁতেন ইয়াক মই এনেকুৱাকে পিটিলোহেঁতেন। মানে কি ক'ম বাৰু, যি কি নহওক আমি এতিয়া ঘৰলৈকে যামগে। দুটা ৰাতি ইয়াত টকা হ'ল, দুটা ৰাতি টকা হ'ল এখন ৰুমত। চ' ভাল লাগিল বহুতখিনি, এটা ক্লিন হয় ৰুমটো, সুন্দৰ লাগিছে, বহুত ধুনীয়াকে ড্ৰয়িং কৰা হৈছে আৰু ফেন, সেইখিনি ভাল লাগিল। চ' দুটা ৰাতি ইয়াত কটালোঁ, এতিয়া ঘৰলৈকে যাবলৈ ওলালোঁ। এতিয়া আমাৰ সিটো ৰুমত আছে দীপাংকৰ দাদা, দীপাংকৰ দাদাৰ ৱাইফ, আৰু সিটো ৰুমত আছে আমাৰ খুৰা, মৰমৰ ৰঞ্জন খুৰা। চ' এতিয়া ঘৰলৈকে যামগে আৰু যিমান পাৰোঁ আপোনালোকক ৰাস্তাৰ সুন্দৰ সুন্দৰ পৰিৱেশখিনি আপোনালোকক দেখুৱাম। চ' আপোনালোকে চাই গৈ থাকিব, ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে। তো ল'লোঁ মই এতিয়া ৰুমৰ পৰা, এতিয়া বিদায় দিছোঁ আৰু। তো জলদি কৰা গাইজ, ধেমাজিক বিদায় দিম আৰু চিলাপথাৰ, চিলাপথাৰ ৰুম কেইখন আৰু ধেমাজি এই সকলোখিনিকে আমি আজি বিদায় দিছোঁ আৰু। ভাল লাগিলে এতিয়া আমি ঘৰলৈকে ওলালোগৈ আৰু ৰুমৰ পৰা, আৰু বিদায় দিছোঁ আৰু ৰুমখনৰ লগতে ধেমাজি চিলাপথাৰ সকলোখিনিকে। চ' তাই থাকক, আমি গৈ আছোঁ ৰুমৰ পৰা ওলাই, এতিয়া যাব লৈছোগৈ আৰু। এতিয়া গৈ আছে দীপাংকৰ দা আৰু আমাৰ এই উদয় মাতবোল নাই, কি ভাবি গৈ আছে পুৰা। মইতো মোৰ চকু মন সকলো সকলোৱে বাহিৰত ক'ত কি হৈছে মোৰ একো খবৰ নাই, কাৰণ এতিয়া টাউনৰ মাজত আছো, মুকলি ৰাস্তাত চলে বেলেগ কথা। পাখি লাগি আমি যেন উড়ি যাম, পৃথিবীর দরে আন এখন ধরা সাজি আমি যে মিলি যাম। খুলিব জোর হে জানু ফুলা পাহি, খুলিব জোর বাধার নু খুলা প্রাসি, লাগি লাগি রাগি রাগি মন কাহানী, যদি সঁচা হয় আমার কাহিনী জানো চালি কারণ, কাহিনী কাহানী যদি সঁচা হয় আমার কাহিনীও যুগমিয়া হয়। বন্ধুসকল, আমি সেই মাত্ৰ আহি পালোঁ বগীবিল তলত। মোৰ গাটো অলপ ভাল লগা নাই, অলপ জ্বৰ জ্বৰ লাগিছে, তথাপিও আপোনালোকক মই বগীবিলৰ কিছু মুহূৰ্ত দেখুৱাম। চ' চাই থাকক, মই বেক কেমেৰা কৰি আছোঁ।
ইয়াত কিবা এটা খাই যাব লাগিবগৈ, ভোক লাগিছে, বহুত ভোক লাগিছে। কাৰণ ৰুমৰ পৰা ওলাওঁতে আমি চাহ এসাপ খালোঁ আৰু চিংৰা দুটামান খালোঁ, ৰসগোল্লা এটা এনেকৈ, আৰু এতিয়া ভোক খাই ল'ব লাগিব, নহ'লে একদম ভাত নহ'লেও পৰঠা বা ৰুটি কিবা এটা হ'লেও খাই যাব লাগিবগৈ। আৰু এতিয়া খাই লওঁ হোটেলত সোমাই। How about you get to him?